হাতবাউল দি মাতিছে বিদেশী গৱেষকক। মুগা শিল্পৰ ওপৰত গৱেষণা কৰাৰ বাবে সুদূৰ কানাডাৰ পৰা বাক্সাৰ মুছলপুৰত উপস্থিত হ'ল দুগৰাকী কানাডাৰ গৱেষক। অসমৰ মুগা শিল্পৰ উৎপাদন দেখি অভিভূত হৈ পৰে দুই বিদেশী গৱেষক। মুগাৰ ওপৰত গৱেষণা কৰি এখন বিশ্বমানৰ গ্ৰন্থ ৰচনা কৰি থকা এই দুগৰাকী বিদেশী গৱেষক বৃহস্পতিবাৰে মুছলপুৰৰ বাথৌফুৰীত থকা মুগা ফাৰ্মত উপস্থিত হৈ ফাৰ্মখন পৰিদৰ্শন কৰে। কানাডাৰ দুই পৰ্যটকক্ৰমে টেৰি নেলছন আৰু মিছেছ কাৰ্ণ। The Muga farm is lovely, and they have this new plantation started, which is really beautiful, and I'm always happy when I'm surrounded by Muga. You come to Assam. What do you find between Canada and Assam difference? The heat. In Canada right now, it's very cold, degrees. Yeah, yeah. So it's hot. But where I live, it's very green. And Assam is also very green. So the green is the same, just the heat is different. অসম অৰুণাচল প্ৰদেশ সীমান্তত বুধবাৰে দহ সহস্ৰ ৰাইজে গালে সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ কালজয়ী গীত মানুহে মানুহৰ বাবে। বিশ্বনাথৰ বালিচাং পঞ্চায়ত বাকৰিত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা বিশ্ববৰেণ্য শিল্পী ডঃ ভূপেন হাজৰিকাৰ অষ্টম সংখ্যক মৃত্যু দিৱসত পাভৈ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত সমন্বয়ৰ দিন হিচাপে উদযাপন কৰে। বিভিন্ন জাতি জনগোষ্ঠীৰ অংশগ্ৰহণেৰে বুলিওৱা হয় এটি বিশাল সাংস্কৃতিক শোভাযাত্ৰা। বিশিষ্ট সমাজসেৱক উদয় আদিত্য গোস্বামীয়ে উদ্বোধন কৰা প্ৰায় 3 সহস্ৰ ৰাইজে সমৃদ্ধ এই শোভাযাত্ৰাই 3 কিলোমিটাৰ দূৰৰ পৰাই আদৰি আনে আশ্ৰুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যকীয়া। পিছতে আছুৰ কেন্দ্ৰীয় সহকাৰী সম্পাদক দুলদুল বৰকটকীয়া আধৰা সমন্বয়ৰ দিন অনুষ্ঠানটোত সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ কালজয়ী গীত মানুহে মানুহৰ বাবে ক্ৰমে কাৰ্বি, বড়ো, চাওতালি, চাহ জনগোষ্ঠী, আদিবাসী, উৰিয়া, নেপালী, মুণ্ডা, গাৰো আদি ভাষাত পৰিৱেশন কৰা হয়। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে সৰব বিধায়ক আব্দুল হাই নাগৰী। দেৱব্ৰত শইকীয়াক স্থানত অজন্তা নিয়োগক নিযুক্তি দিয়াৰ দাবী কৰিছে বিধায়কগৰাকীয়ে। দেৱব্ৰত শইকীয়াতকৈ অজন্তা নিয়োগ উপযুক্ত বুলি দাবী বিধায়ক আব্দুল হাই নাগৰী। এই সন্দৰ্ভত হাইকমাণ্ডক অভিযোগ দাখিল কৰা বুলিও মন্তব্য কৰিছে উত্তৰ শালমৰাৰ বিধায়কগৰাকীয়ে। ইপিনে ৰিপুণ বৰাৰ ওপৰত আস্থা থকা বুলি নিউজ এইটিনৰ আগত ব্যক্ত কৰিছে নাগৰী। আমাৰ মাজত এটা আলোচনা হৈছে যে হেৰি লিডাৰজন আৰু অলপ ভকেল হ'ব লাগে, লিডাৰশ্বিপ কেৰেক্টাৰটো থাকিব লাগে। তেওঁৰ লিডাৰশ্বিপ কেৰেক্টাৰটো নাই বুলি ভবা হৈছে, সেইকাৰণে চেঞ্জ বিচৰা হৈছে। অজন্তা নেওগ আছে আৰু তাৰপিছত চিনিয়ৰ আৰু আছে, তেওঁলোকৰ কথা ভবা নাই, অজন্তা নেওগৰ কথা ভবা হৈছিল আৰু কি। প্ৰদেশ কংগ্ৰেছৰ সভাপতি সাল সলনি কৰাৰ কথাটো মই বিচৰা নাই, কিন্তু যেতিয়া দিল্লীয়ে, আমাৰতো নেশ্যনেল পাৰ্টি, গতিকে যদি দিল্লীয়ে ভাবে যে ৰিপুণ বৰাই এতিয়া এই সময়ত মানে ছাৰ্ভ কৰিব পৰা নাই ঠিকমতে, তে দিল্লীয়ে কৰিলেতো কৰিব পাৰে, কিন্তু মই মোৰ ফালৰ পৰা বিচৰা নাই। নিবনুৱাৰ সংস্থাপনৰ লক্ষ্যৰে কেন্দ্ৰীয় চৰকাৰে আৰম্ভ কৰা দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনাৰ চমুকৈ ডি ডি ইউ জি কে ৱাই নামত প্ৰশাসন। মহানগৰীৰ লালমাটিস্থিত এটা ডি ডি ইউ জি কে ৱাই প্ৰশিক্ষণ কেন্দ্ৰত চলিছে চূড়ান্ত অৰাজকতা। বিগত এটা মাহে কেন্দ্ৰটোৰ তৰফৰ পৰা যোগান ধৰা নাই খাদ্য, আনকি বিশুদ্ধ খোৱা পানীৰ অভাৱ ছাত্ৰাবাসটোত। ছাত্ৰাবাসৰ আৱাসীসকলে লাভ কৰা নাই কোনো ধৰণৰ প্ৰশিক্ষণ। অধিক জনাব আমাৰ সাংবাদিক উৎপল হালৈ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডি ডি ইউ জি কে ৱাই আঁচনি কেনেদৰে চলিছে মই এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ লালমাটিত। লালমাটিত থকা ডি ডি ইউ অৰ্থাৎ দীনদয়াল উপাধ্যায় যি গ্ৰামীণ বিকাশ কেন্দ্ৰ আছে, গ্ৰামীণ বিকাশ কেন্দ্ৰ এয়া হৈছে ভিতৰচৰ পৰিৱেশ। যদি চোৱা যায় সকলোফালে অৰাজক পৰিৱেশে বিৰাজ কৰিছে। আজি বিগত প্ৰায় 3 মাহৰ পৰা ইয়াতে যি ক্লাছ প্ৰশিক্ষণ প্ৰদান কৰি আহিছিলে আৰু 6 মাহ পিছত তেখেতসকলক যি জব গেৰাণ্টি দিছিলে বা ৰিপ্লেচমেণ্ট দিছিলে অসম বা হায়দৰাবাদত দিয়া বুলি তেখেতসকলে কৈছিলে, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত আজি প্ৰায় 6 মাহৰ পৰা এটাৰ পিছত এটা পৰ্যায় আছে, কিন্তু তেখেতসকলে কোনো ধৰণৰ কাম কাজ পোৱা নাই। কাম কাজৰ উপৰিও অন্য এটা দিশ এই মুহূৰ্তত এটা কথা পঢ়াইছে যে যিসমূহ ইয়াৰে ছাত্ৰ ছাত্ৰীসকল আছে বা তেখেতসকলক পঢ়াৰ সা সুবিধা কিন্তু খোৱা লোৱা ইতিমধ্যে দিয়া নাই। লেট্ৰিন বাথৰুমেই হওক বা যি শৌচ পেচাবেই হওক সকলো ধৰণৰ অসুবিধা পাইছে আৰু এইসকল হৈছে ভুক্তভোগী ছাত্ৰ ছাত্ৰী। তেখেতসকলৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আজি ক'ৰ পৰা আহিছে, কি কি অসুবিধা পাইছে। মই তিনিচুকীয়াৰ পৰা আহিছোঁ, আমাৰ ইয়াত 3 মাহমান হৈ গৈছে অহা। পূজা বন্ধত গৈছিলোঁ ঘৰলৈ, পূজা বন্ধ অহাৰ পৰা আমাৰ 15 তাৰিখে ঘৰৰ পৰা আহিছোঁ, এদিনো ক্লাছ হোৱা নাই আৰু খানা পিনা সময়মতে দিয়া নাই। ক্লাছ আৰম্ভ হ'ব 2 দিনৰ ভিতৰত তোমালোকক প্ৰব্লেম ছল্ভ কৰি দিম বুলি কয় আমাৰ বিকি ছাৰ। বিকি ছাৰে কয় ফোন কৰোঁ আমি মাতোঁ, তাৰপিছত তোমালোকে নৰ্মেলভাৱে থাকা, এনেকৈ থাকা, আমি তোমালোকক প্ৰব্লেম ছল্ভ কৰি দিম। আৰু আজি ফোন কৰিছোঁ তেখেতক, এই কৈছে আমি মই নগ'লে কি কৰিবা, কৈছে আমি কি কৰিম। সেইকাৰণে আমি আমাৰ হোষ্টেলৰ ল'ৰাবিলাকে
এইটো পদক্ষেপ ল'বলৈ আপোনালোকৰ আগত সজাগত হৈছোঁ। কি কি তোমালোকে অসুবিধা পাইছে ইয়াৰ হোষ্টেলত? আমাৰ পানী নাই, ৰাতিপুৱা বাথৰুম যাবলৈ পানী নাই, দিনটোত এটা টেংকী আনে পানী, দুদিন হৈছে আমাৰ পানীৰ অভাৱটো। দুইদিনমানৰ 100-150 লাখটো আমি এটা টেংকী পানী খাবলৈ আমাৰ নোজোৰে, বাথৰুম যাবলৈ নোৱাৰোঁ, গা ধুব নোৱাৰোঁ। আমি হৈ গ'ল আজি দুদিন হৈ গ'ল আমি গা ধোৱা নাই। যিহেতু তোমালোকৰ ক্লাছ হোৱা নাই, কেতিয়ালৈকে পদক্ষেপ হেৰি দিম বুলি কৈছে, জব দিম বুলি কৈছে? পোৱা নাই, দুই এদিন ৰখিবা বুলি কয়। দুইদিন ৰখে। আমি সুধোঁ ছাৰক, আপুনি সঠিককৈ কৈ দিয়ক কেতিয়াবা কেই তাৰিখৰ পৰা ক্লাছ কৰিব, আমি সুধোঁ, নকয়। দুই এদিন ৰখা, প্ৰব্লেম আমি চল্ভ কৰি আছোঁ। এইখিনি এনেদৰে এতিয়া বৃহৎ এক দুৰ্নীতি হৈছে। বৃন্দাবন